ইসরোয় সূর্য অধ্যয়নের বাবে মহাকাশলে প্রেরণ করিলে আদিত্যর এল-১। চন্দ্রযান ৩ৰ পিছত ইসরোর এই অভিলাষী প্রকল্প আদিত্য এল-১ৰ সৈতে জড়িত হয়ে আছে যোরহাটর বাহনা মহাবিদ্যালয়ের শিক্ষয়িত্রী ডক্টর ঐশন্যা শর্মা। মহাবিদ্যালয়খনৰ পদার্থ বিজ্ঞান বিভাগৰ সহকারী অধ্যাপিকা ডক্টৰ শর্মাই আদিত্য এল-১ত সংলগ্ন সোলার আল্ট্রাভায়োলেট ইমেজিং টেলিস্কোপ সংক্ষেপ সুটৰ জৰিয়তে সূর্যৰ পৰা সংগ্রহ কৰিবলগা তথ্যসমূহৰ দ্বাৰা সূর্যৰ আলোকমণ্ডল আৰু বর্ণমণ্ডলৰ তৰংগ আৰু কম্পনৰ বিষয়ে অধ্যয়ন কৰিব। ডক্টৰ শর্মা দীর্ঘ সময় ধৰি আদিত্য এল-১ৰ সংলগ্ন কেইবাটাও যন্ত্ৰৰ অন্যতম যন্ত্ৰ সুটৰ মুখ্য অনুসন্ধানকাৰী বিজ্ঞানী তথা পুনস্থিত জ্যোতি পদার্থ বিজ্ঞানৰ গৱেষণা প্ৰতিষ্ঠান IUCAAৰ মুখ্য বিজ্ঞানী প্ৰফেচাৰ দুৰ্গেশ ত্ৰিপাঠীৰ সৈতে কাম কৰি আহিছে। আচলতে মই এই আদিত্য এল-১ৰ সায়েন্স টীমটোৰ লগত আছো। আদিত্য এল-১ লঞ্চ হ'ল আৰু খুব সোনকালে আমি ডেটাখিনি পঠিয়াবলৈ আমি ৰখি আছোঁ। যিখিনি ডেটা পঠিয়াব সেই ডেটাখিনিৰ এটা ষ্টাডি ডেটাখিনিৰ সহায়ত এটা ষ্টাডি আমি আমাৰ কৰাৰ দায়িত্বটো পৰিছে। আৰু সেই দায়িত্বটো হৈছে আপোনাৰ সূৰ্যত কিছুমান ৱেভছ দেখিবলৈ পোৱা যায়, সেই ৱেভছখিনিৰ ষ্টাডিখিনি চানস্পটত তৰংগ আৰু দোলনৰ গৱেষণাৰ সৈতে দীৰ্ঘদিন ধৰি ডক্টৰ শৰ্মা জড়িত হৈ আছে। 2021 চনত এই যুটীয়া গৱেষণা বিষয়ক দাঙি ধৰি তেওঁলোকৰ কামৰ বাবে ডক্টৰ শৰ্মা সন্মানিতও হৈছে। সহকাৰী অধ্যাপকগৰাকীয়ে সৌৰ বায়ুমণ্ডলত মেগনেট হাইড্ৰডাইনেমিক MHD তৰংগৰ প্ৰসাৰণৰ পৰ্যবেক্ষণমূলক দিশটোৰ ওপৰত কাম কৰি আহিছে। চোলাৰ আল্ট্ৰাভায়লেট ইমেজিং টেলিস্কোপ ই 2000-4000 এংষ্ট্ৰমৰ ভিতৰত সূৰ্যৰ কিছুমান ইমেজিং মানে ফটো ল'ব আৰু সেই ডেটাখিনি আমাৰ সহায়ত আমি সূৰ্যত যিখিনি ফ্লেয়াৰ চোলাৰ ফ্লেয়াৰ বুলি কওঁ বা কৰোনেল মাছ ইজেকশ্যন সেই বস্তুবোৰ কিয় হয় তাৰ কাৰণ জানিবলৈ পাৰিম। আৰু সূৰ্যৰ পৰা কিছুমান বিকিৰণ হয় আপোনাৰ UV ৰেডিয়েঞ্চ বুলি কয়, সেই বিকিৰণটো অলপ চেঞ্জ হৈ থাকে, সলনি হৈ থাকে, সেই বিকিৰণ সলনিটো কিয় হয়, কাৰণ সেই সলনি হ'লে আমাৰ পৃথিৱীটো অলপ এফেক্ট কৰে বা আমাৰ পৃথিৱী, গতিকে সেই সলনি কাৰণবোৰ আমি জানিবলৈ পাৰিম। মহাবিদ্যালয়ৰ শিক্ষকসকল, কৰ্মচাৰীসকলৰ লগতে ছাত্ৰ ছাত্ৰীসকল অধ্যাপিকাগৰাকীৰ এই সফলতাত উৎসাহিত হৈছে। বহুত ভাল লাগিছে আৰু আমাৰ বহুত প্ৰাউড ফিল হৈছোঁ আৰু এনেকুৱা যে মানে আৰু বেলেগ মিছনতো যাতে মেমৰ এনেকুৱা আগবাঢ়ি যায় সেইটোৱে আশা ৰাখিলোঁ। আৰু ভাল লাগিছে কাৰণ আমাৰ পদাৰ্থ বিজ্ঞান বিভাগৰ মেমে হয়, আমাক ভালকৈ পঢ়ুৱাই আমাকো এইখিনি কথা মেমে জনাত সহায় কৰে জনায়ো, তো আজি মেম ইমান মানে এটা ভাল মিছনত ছাকচেছ হোৱা দেখি মানে ভাল লাগিছে, আমাৰো বহুত ভাল লাগিছে। আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ বৈজ্ঞানিক গৱেষণা তথা মহাকাশ অভিযানত অসমৰ মহাবিদ্যালয়ৰ পৰা এনেদৰে অংশগ্ৰহণ কৰাৰ খবৰে সকলোকে উৎসাহিত কৰি তুলিছে। গৌতম বৰা, News18 অসম নৰ্থ ইষ্ট।